কইপৰ অপহৃত বিষয়া ৰামকুমাৰক মুকলি কৰি দিছে আলফা স্বাধীনে আৰু মিয়ানমাৰ নাগালেণ্ড সীমান্তৰ লংখুৱা নামৰ এখন ঠাইত আলফাই মুকলি কৰি দিয়ে ৰামকুমাৰক আৰু মুক্তি কৰাৰ পিছতে মিয়ানমাৰ সীমান্তত নিউজ লাইভৰ চিফ ৰিপৰ্টাৰ অনমিত্ৰ গগৈ আৰু জ্যেষ্ঠ সাংবাদিক সুনীল বৰা আৰু জ্যেষ্ঠ ভিডিঅ সাংবাদিক নবকৃষ্ণ পেগুৱে লগ পাই ৰামকুমাৰক আৰু সাংবাদিকৰ দলটোৱে ৰামকুমাৰৰ সৈতে বাৰ্তালাপ কৰে আৰু বৰ্তমান আসাম ৰাইফলছৰ লগত আছে ৰামকুমাৰ আৰু আমাৰ সাংবাদিকৰ দলটো আৰু কিছু সময় পিছতে ৰামকুমাৰ আহি অসমত হয়তো উপস্থিত হব কিছু আনুষ্ঠানিকতা আছে আনুষ্ঠানিকতা সম্পন্ন হওয়ার পিছত আহি তেও উপস্থিত হব অসমত আৰু 21 ডিসেম্বৰত আলফাই অপহরণ কৰি নিছিল ৰামকুমাৰক আৰু 3 মাহ 16 দিনৰ পাছত আলফাৰ জিম্মাৰ পৰা উভতি আহিছে বিহাৰৰ ৰামকুমাৰ আমি এক এক্সক্লুসিভ ভিডিও আপোনালোকলৈ আগবঢ়াইছো মুকলি কৰাৰ পিছত এই এক্সক্লুসিভ ভিডিও নিউজ লাইভৰ হাতত আহি পৰিছে এই ভিডিও আমি আপোনালোকলৈ আগবঢ়াইছো কুইপৰ অপহৃত বিষয়া ৰামকুমাৰক আলফা স্বাধীনে মুকলি কৰি দিছে আজি পুৱাৰ ভাগৰ পৰা আমি আপোনালোকক জনাই আছো এই ইতিবাচক খবৰ প্ৰায় 3 মাহ 16 দিনৰ মূৰত এই খবৰ আহিছে আৰু দুদিন পূৰ্বে অৰ্থাৎ শনিবাৰে প্ৰণৱ কুমাৰ গগৈক মুকলি কৰি দিছিলে আলফা স্বাধীনে কিন্তু তাৰপিছতো ৰামকুমাৰক মুকলি কৰি দিয়া হোৱা নাছিলে আৰু তাৰ পিছৰে পৰা সকলোৱে কাটৰ আহ্বান জনাইছিলে আলফা স্বাধীনক যে ৰামকুমাৰক মুকলি কৰি দিব লাগে আৰু আজি অৱশেষত আলফা স্বাধীনে অৱশেষত এই ভাল খবৰটো দিলে আৰু পুৱা 7:30 বজাত ম্যানমাৰ সীমান্তৰ লংখুৱা নামৰ এখন ঠাইত ৰামকুমাৰক মুকলি কৰি দিছে আৰু মুকলি কৰাৰ পিছতেই নিউজ লাইভত সীমান্তত নিউজ লাইভৰ চিফ ৰিপৰ্টাৰ অনমিত্ৰ গগৈ জ্যেষ্ঠ সাংবাদিক সুনীল বৰা আৰু জ্যেষ্ঠ ভিডিঅ' সাংবাদিক নবকৃষ্ণ পেগুৱে লগ পাইছিল ৰামকুমাৰক আমি পৰে পৰা আপোনালোকক জনাই আছো যে আমাৰ সাংবাদিকৰ আৰু লগ পোৱাৰ পিছতে আমাৰ সাংবাদিকৰ দলটোৱে ৰামকুমাৰক প্ৰত্যক্ষ কৰিছিলে বাৰ্তালাপো কৰিছিল আৰু লগতে তেওঁ সুস্থ আছে বুলিও আমাক জানিবলৈ দিছিলে আমি পৰে পৰা আপোনালোকক খবৰ জনাই আছো আৰু তাৰ পিছৰ এই ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছো আৰু বৰ্তমান আসাম ৰাইফলছৰ সৈতে আছে ৰামকুমাৰ কিন্তু কিছু সময় পিছতে হয়তো তেওঁ অসমত আহি উপস্থিত হ'বহি কিছুমান হয়তো আনুষ্ঠানিকতা আছে সেই আনুষ্ঠানিকতা সম্পন্ন হোৱাৰ পিছতে তেওঁ আহি উপস্থিত হ'বহি কিন্তু এই মুহূৰ্তৰ এই এক্সক্লুচিভ ভিডিঅ' আমি আমাৰ হাতত আহি পৰিছে আমি আপোনালোকলৈ আগবঢ়াইছো আমি ভিডিঅ' আপোনালোকক দেখুৱাই আছো আৰু ম্যানমাৰ নাগালেণ্ড সীমান্তৰ লংৱাত আলফাই মুকলি কৰি দিছে ৰামকুমাৰক আৰু 3 মাহ 16 দিনৰ মূৰত এই ইতিবাচক খবৰ আহিছে আৰু দুদিন পূৰ্বে শনিবাৰে প্ৰণৱ কুমাৰ গগৈক মুকলি কৰি দিছিলে আলফা স্বাধীনে আৰু তাৰ ঠিক দুদিন পিছত অৰ্থাৎ আজি পুৱাৰ ভাগত আলফা স্বাধীনে লংৱাত মুকলি কৰি দিছে ৰামকুমাৰক আৰু অপহরণ কৰি যিদিনাখনে লৈ কৈছিলে আলফা স্বাধীনে তাৰ পিছৰে পৰা যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে সকলে সমগ্ৰ অসমবাসীয়ে কাটৰ আহ্বান জনাইছিলে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাকো আহ্বান জনাইছিলে যে দুয়োগৰাকী বিষয়াকে মুকলি কৰি দিব লাগে পৰিয়ালৰ লোকসকলে কাটৰ আহ্বান জনাইছিলে প্ৰণৱ কুমাৰ গগৈ কাণ্ডনত ভাগি পৰিছিলে ৰামকুমাৰৰ পৰিয়ালে কাটৰ আহ্বান জনাইছিলে আলফাৰ সেনাধ্যক্ষলৈ আৰু অৱশেষত সকলোৰে যি আশা সেই আশাক এক ইতিবাচক ৰূপ দি আলফা স্বাধীনে অৱশেষত আজি পুৱাৰ ভাগতেই ভাল খবৰ দিলে যে ৰামকুমাৰক মুকলি কৰি দিয়া হৈছে আৰু যি ম্যানমাৰ সীমান্তৰ লংৱা নামৰ এক স্থানত মুকলি কৰি দিছে আৰু মুকলি কৰি দিয়াৰ পিছতে আমাৰ সাংবাদিকৰ এটা দলে ৰামকুমাৰক সৈতে সাক্ষাৎ হৈছিলে আৰু তাৰপিছত বাৰ্তালাপ কৰিছিলে আৰু ৰামকুমাৰ সুস্থ আছে বুলি পুৱাৰ ভাগতে আমাক জানিবলৈ দিছিলে আৰু এতিয়া আসাম ৰাইফলছৰ লগত আছে ৰামকুমাৰ গতিকে কিছু আনুষ্ঠানিকতা আছে আৰু সেই আনুষ্ঠানিকতা সম্পন্ন হোৱাৰ পিছতে হয়তো কিছু সময় পিছতে অসমত আহি উপস্থিত হ'বহি ৰামকুমাৰ আৰু এই মুহূৰ্তত এই এক্সক্লুচিভ ভিডিঅ' মুকলি হোৱাৰ পিছৰ সেই ভিডিঅ' আমি আপোনালোকলৈ প্ৰেৰণ কৰিছোঁ
আমি এই ভিডিও আপোনালোকলৈ আগবঢ়াইছো আৰু আমি জনায়ে আছো পুৱাৰে পৰা যে অবহেখত আজি পুৱাৰ ভাগত এই ভাল খবৰ আমি আপোনালোকক জনাবলৈ সক্ষম হৈছো যে আলফা স্বাধীনে মুকলি কৰি দিছে কুইপৰ দুয়োগৰাকী বিষয়াক আৰু দুদিন পূৰ্বে অৰ্থাৎ শনিবাৰে মুকলি কৰি দিছিলে শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈক আৰু তাৰ পিছত আজি পুৱাৰ ভাগত মুকলি কৰি দিছে বিহাৰৰ ৰাম কুমাৰক আৰু তাৰ পিছত মুকলি কৰি দিয়াৰ পিছতে এক্সক্লুচিভ ভিডিঅ' আমি আপোনালোকক দেখুৱাইছোঁ সুস্থ আছে ৰাম কুমাৰ আমাৰ সাংবাদিকৰ এটা দলে ৰাম কুমাৰক সাক্ষাৎ কৰিছিলে মুকলি কৰি দিয়াৰ পিছত তেওঁ বাৰ্তালাপ কৰিছিলে সুস্থ আছে বুলি আমাক জনাইছিলে আৰু তাৰ পিছত এই ভিডিঅ' আমি আপোনালোকলৈ আগবঢ়াইছোঁ আৰু পুৱাৰে পৰা আমি জনাই আছোঁ যে অৱশেষত আজি তিনি মাহ ষোল দিনৰ মূৰত এই ভাল খবৰ আমি আপোনালোকক দিবলৈ সক্ষম হৈছোঁ আৰু প্ৰণৱ কুমাৰ গগৈ ৰাম কুমাৰক মুকলি কৰি দিয়াৰ পিছতে প্ৰণৱ কুমাৰ গগৈৰ পৰিয়ালে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে পুৱাৰ ভাগত আমি আপোনালোকক দেখুৱাইছিলোঁ যে প্ৰণৱ কুমাৰ গগৈ নিজে জনাইছিলে যে তেওঁ যথেষ্ট সুখী অনুভৱ কৰিছিলে তেওঁৰ পত্নীয়ে তেখেতৰ পত্নীয়েও জনাইছিলে যে তেওঁ যথেষ্ট সুখী অনুভৱ কৰিছিলে ৰাম কুমাৰৰ মুক্তিৰ বাবে আৰু ৰাম কুমাৰৰ পৰিয়ালৰ সৈতেও যোগাযোগ কৰিছিলে প্ৰণৱ কুমাৰ গগৈৰ পত্নীয়ে আৰু তেখেত সকলে অসমলৈ ৰাওনা হোৱাৰ কথাও ইতিমধ্যে ফোনযোগে তেখেতে জনাইছিলে গতিকে আমি প্ৰতি মুহূৰ্তৰ খবৰ আপোনালোকক এইদৰে জনাই আছোঁ আৰু বৰ্তমান অসম ৰাইফলছৰ সৈতে আছে ৰাম কুমাৰ আৰু হয়তো কিছু আনুষ্ঠানিকতা আছে আৰু এই আনুষ্ঠানিকতাৰ পিছতেই কিছু সময় পিছতেই হয়তো অসমত আহি উপস্থিত হ'বই আমি প্ৰতি মুহূৰ্তৰ খবৰ আপোনালোকক জনাইছোঁ কিন্তু এই মুহূৰ্তৰ এই এক্সক্লুচিভ ভিডিঅ' দেখুৱাইছোঁ মুকলি হোৱাৰ পিছত ৰাম কুমাৰক সুস্থ অৱস্থাত দেখিবলৈ পোৱা গৈছে সেই ভিডিঅ' আমি আপোনালোকক দেখুৱাইছোঁ